আরে তুমিও খাবা কি খাব নোৱাৰি নেকি আজি আমাৰ লাষ্ট ডে হয় একেলগে সো লেটছ সেলিব্ৰেট চিয়ার্স চোৱা নেকি মই জানো তুমি কিমান আপছেট হৈ আছা মোৰো বহুত বেয়া লাগি আছে জানানে গোটেই ৰাতি মই ভালদৰে শুব পৰা নাই বাট ইউ হেভ টু আণ্ডাৰষ্টেণ্ড তুমিয়ে কোৱাচোন মই কি কৰোঁ মোৰ ফেমিলিহে বিয়া ঠিক কৰিছে আৰু তুমি কি বিচাৰা যে মই মোৰ ফেমিলিৰ এগেইনষ্টত যাম সো তোমাৰ ডিচিশ্যন ফাইনেল হয় উফ আমি একেলগে হলে কেৱল আমি দুজন হেপি হ'ম আমাৰ পেৰেণ্টছে কিন্তু বহুত কষ্ট পাব উই কান্ট বি সেলফিশ ৰাইট আৰু এই কথা তুমি এতিয়াহে ৰিয়েলাইজ কৰিছা এতিয়া কৰা নাই আগৰ পৰাই জানো তুমিও তো জানা সৰি আৰু ই ক'ব নোৱাৰিছো নো একচুৱেলি আই এম সৰি ৱাট নিকি হেল্প তোৰ কাৰণে মই কি কৰা নাছিলো নিকি তই মোৰ কোনো চইচ নেৰিলি গৰৱ মই তোক কৰিবই লাগিব আই এম সৰি আই এম সৰি ওকে ওকে কি সপোন দেখিছিলা কোৱাচোন মই দেখিছো তোমালোক তিনিজন পাহাৰ বগাই আছা অলপ সময়ৰ পাছত তোমাৰ লগৰ দুজন উভতি আহিছে কিন্তু তুমি লগত নাই ধেই সপোনহে হয় ইমান চিন্তা কৰে নেকি মই তোমাৰ লগত থকা হলে চিন্তা নহলহেঁতেন কাইলৈ ৰাতিপুৱাই উভতি গৈ আছো নহয় আৰু শুনা টাইমত মেডিচিন ল'ব নাপাহৰিবা হা বাৰু তুমি শুনা এন্দাৰ হোৱালৈকে পাহাৰত ঘূৰি নুফুৰিবা Okay. Love you. Take care, huh? Hey. Huh? তই কেইটামান পিছত দেখোন তাইক লাইফ টাইমৰ কাৰণে পাবি আজিতো ফোনটো বাদ দে এটলিষ্ট চানা আমি বেচেলৰ পাৰ্টি বুলি ক'লে কি বুজো ছোৱালী মদ ড্ৰিংকছ ডিজে পাৰ্টি হয়নে নাই কাৰেক্ট আৰু ইয়াক চা আমাক ক'ত লৈ আনিছে গোটেই দিনটো ৱেষ্ট আজি হেই কেইটামান পইচা খৰচ কৰি পাৰ্টি দিয়া কোনো ডাঙৰ কথা নহয় আরে তো দেনা পার্টি আমি তো সেই বিচারিছো তহতে কি আজি এনজয় কৰা নাই নেকি হা আবে কৰিছো কিন্তু ট্রেকিং কৰিলো নতুন এটা জায়গা এক্সপ্লোর কৰিলো ইমান এটা বড় এডভেঞ্চাৰ হল তই ভিউ চা না অ তো গুতে দিন তো রদত ঘুরিলো রদত ঘুরি ঘুরি গুতে গার বিখ উঠিল অ আৰু ইটা মও কামুৰিব ধৰিছে আমা আমি বহুত এনজয় কৰি আছো চা মেইন কথা হৈছে যে আমি লগৰ কেটা একেলগে আছো আৰু মই হেইটো বিচাৰিয়ে তহত গাৰলৈ আনিছিলো কি ঠিক আৰু কেতিয়া এনেকে লগ পাও এনেকে গুড খাও হয় দে তোৰ লগত তোৰ এসপ্তাহ আছে তাৰপিছততো ইয়াৰ আৰু ভৰসা নাই হ'ব ইয়াৰ চেহেৰাই দেখা নাপাম টাইম ক'ত থাকিব ইয়াৰ তাত হ'ব হ'ব তহঁতৰ টাইম আহিব ৰ
বল গৈ থাকো বলবে আন্ধাৰৰ আগতে ইয়াৰ পৰা ওলাব লাগিব ঠিকেই ঐ ৰৰ শুনিছনে ঐ ইয়াতে কিন্তু ৱাইল্ড এনিমেল চলাই দে বি কেয়াৰফুল এই হৈ গুণ আহিছে আৰে আন্ধাৰ হব ধৰিছে অঞ্জলীয়ে ফোন কৰি কৰি মোক কামুৰি আছে আৰু গৰবো নাই ইয়াতে আমি এনেকে বিচাৰিলে নহব বে পুলিচক খবৰ দিব লাগিব পুলিচ যিমানে টাইম যাব সিমানেই বিপদ বল পুলিচক কওঁ বে বল বল অ'কে মা কসম কি ফালতু বে বল তই চালা ইয়াত আছ কিয় কি হল তোক বিচাৰি বিচাৰি আমাৰ যান বাহিৰ হৈ গৈছিলে আমি পুলিচক খবৰ দিব যাব ওলাইছিলো তহঁতক মেছেজ দিছিলো তো মেছেজ আৰে ফোনে নট ৰিচেবল হৈ আছে মেছেজ কৰ পৰা আহিব তই আমাৰ লগতে আছিলি দেখোন হেৰালি কেনেকে জানো মনত নাই দেখোন কিন্তু ভাগ্য ভাল এজনী ছোৱালী লগ পালো ছোৱালী অঁ এই জংঘলত তাই মোক ইয়ালৈ অহা ৰাস্তা দেখালে ঐ কৰ ছোৱালী ক'ত লগ পালি সেই পগলাটো যে খেদি গৈছিলো আমি তাৰেই ওচৰত ক'ৰবাত এটা কবৰস্থান আছিলে তাতেই লগ পালো ছোৱালীজনীক আৰু তাই দেখাটো বৰ ধুনীয়া আচ্ছা তই মানে সেই দুই তিনি ঘণ্টাই ছোৱালীজনী লগত আছিলি তাই সেই ওচৰৰে গাঁৱৰ হয় বোলে হ'ব এতিয়া ছোৱালী বাদ দে অঞ্জলীক ইমিডিয়েটলি কল কৰ এ ৰচোন তহঁতক তাইৰ ফটো দেখাওঁ ফটো তুলিছো খবৰ নাপাই ফেলে তাই চিন্তাত মৰিছে আৰে চেলফি তুলিছো একেলগে তই চা না ৰ এই চাওঁ কতা চাওঁ তয়ে তয়চোন গ্যালারি খুলিছা না আমি গ্যালারি খুলিয়ে চাই আছো নিজেই চা
আরে এক মিনিট এইখন কিতা তুলিলু তাই মোর লগতে আছিলি শুন তাই মোর কাখতে বহিছিলে তু নাই এখনো ফোনত নাই আরে তাই নাই কে কেনে কি হল সা গৌরব ধেমালি বহুত হল গধুলি হইছে যাও বল মই ধেমালি কৰা নাই তু সা গৌরব তো অলরেডি বহুত মূৰ খাইছ আমার চুপচাপ ঘর বলে কিয়া এ রসুন তহতে মোর কথা বিচার কৰা নাই ন বল এই জায়গালে ঘুরি যাও পাগল নেকি কোটাত যাম বাহ আরে তাই তাতে আছিল তু এ আছিল যদি আছিল আৰু নিমান ভাৱৰ লাগি আছে হুম ওই গাড়ি রখা বঙ্গল ওই গাড়ি রখা আরে হল কি আরে আগতে তাই রখি আছে কি কইছ তো সা তাই রই আছে কোন আরে অথুরি যে লোক পাইছিলু এ সলি জনি আকো আরে কোত দেখিছ তো তাই দেখা নাই নাকি তো আছি থাকিবে তো সরিম না হলে মই কিয়া সম্ভাল শুন আরে তাই রাস্তাতে আছে বই থাক শুন চুপচাপ বই থাক বল বল তো আমার তিন জনের বাইরে কোনো নাই পাগল হইছে বি বই থাক তো মনে মনে মাথা বেয়া করে দিছি আমার কিটো দিব এটো লক থ্যাংক ইউ ওই কি হল তোর কি গা বেয়া লাগিছে নাকি জানো জ্বর হয়েছে শুন ইয়াক সিধা রুমলে লৈ যাওয়া ভালো হবো নাকি অ বে স্যার এও ঠিক আছে না স্যার ঠিকই আছে এনে অল্প গাটো বেয়া হয়েছে আচ্ছা আমি ডিনার অল্প লেট কে করিম হ্যাঁ আপনি থাকি থলে হল বল বাগৰি দে আচ্ছা অ ঠিক আছে গৈ আছো ঐ মই ফ্ৰেছ হৈ আহোঁ হা খাবলৈ মাতিছে ৰেষ্টুৰেণ্ট বন্ধ হ'ব বোলে মই এটা কৈ আহিলোঁ দেখোন এতিয়া আৰে 10:30 বাজিল চা ৰেষ্টুৰেণ্ট বন্ধ কৰা টাইম পাৰ হ'ল ইহঁতৰ অ বে ঐ তই কিবা খাবি নাই নাই খাই ল নাখাওঁ নাখাওঁ ভোক নাই আমি খাই আহোঁ বল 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 থাকা আমি আহি আছোঁ নাযাবি হা ক'তো অঞ্জলি কোৱা পংকজ নয়ন কি ধেমালি কৰিছ বে নাই আমি তাৰ লগতে আছিলো জাষ্ট ঘূৰি আহোঁতে তাৰ গাটো বেহাল অলপ মোৰ লাগিছিল এনেকুৱা কিবা এটা হ'ব বুলি পেলাই নাই নাই তুমি চিন্তা কৰিব নালাগে আমি ৰাতিপুৱা ইয়াৰ পৰা ওলাম তাৰ মাতটো শুনিব লাগিছিল লাগিলে লাগিলে মই আকৌ ফোন কৰিম নাই গৌৰৱে একচুৱেলি ৰেষ্ট ল'বতো তাক কল নকৰাই ভাল হ'ব ঠিক আছে মই তোমাকতো ফোন কৰিব পাৰিম ঠিক আছে মোক কল কৰিব পাৰিবা একো প্ৰব্লেম নাই হৈছে আৰু গোটেই ৰাতিখন এই মোকে কামুৰি থাকিব আজি দিনটোৱে বেয়া গৈছে বে কিবাকৈ ৰাতিটো পাৰ হ'লে হ'ল আৰু ঐ দৰ্জা খুলি গৈছিলি নেকি নাই তইচোন নিজে লক কৰিছিলি বে গৌৰৱে হ'ব চাগে গৌৰৱ ইয়াত নাই গৌৰৱ গৌৰৱ নাই নেকি নাই তাক কৈছিলো ৰুমৰ ভিতৰত থাকিব ই খালে আজি আমাক বল বল বিচাৰো তই ফালে চা ঠিক আছে গৌৰৱ Ha ha ha!
Gaurav? Gaurav! What are you doing, Gaurav? Please. Bobo Sailo! Bobo Sailo! Nayan, মই ইন্দিয়ার অবস্থা ভাল দেখা নাই হস্পিটেল লৈ যায় ভাল হব নেকি ইমার্জেন্সি ইউনিট তো খোলা পামেই সাগে নাই বেউসৰ বাজারে কোনো হস্পিটেল নাই মই গুগলত চেক কৰিছো মাত্র গৰব আরে নজগা বিহুই আছে আমিও হৈ যাও বল অবে ৰাতিবা জল্লি যাব আছে অ ৰাতিপুৱা হবলৈ বেছি দেৰি নাই আৰু এটা কাম কৰোঁ মই দৰজাৰ ওচৰতে বহোঁ আজি ই কলৈকো ওলাই যাব নোৱাৰে ইয়াৰ কোনো ভৰসা নাই তাকে ঐ সব ঠিক হ'বতো নাজানো ৰাতিপুৱা হ'ব দেচোন ৰাতিটোচোন শেষে নহয় সাবে ফোনটো লৈ যোৱা নাই কি হল চা এইটো কেনেকে হল ছোৱালীজনী কৰ পৰা আহিলে আপে তাই ফটোত নাছিলতো যোৱা কালি তাকেতো আৰু ফটো আছে চাগে ৰ আৰে মানে ঘৰতে সঁচা কথা কৈ আছিল নেকি হবই নোৱাৰে বে কালি মই চাইছিলো আপে তইতো চাইছিলি ফটো কেইখন নাছিলে তেন্তে গৰবে চাকি কিবা ফটো আমি কৰি আছে অ বে তাক বিচাৰো আৰু এবাৰ যাওঁ সোনকালে কি হ'ল আৰে খোলা যোৱা নাই দেখোন চাওঁ কোনোবা আছেনে এটা কাম কৰ ৰিচেপশ্যনত ফোন লগাচোন
পাচলিখিনি আনিছা? ল'ৰাজনে সন্দেহ কৰিছিল নেকি? নাই কৰা। ঠিক আছে, আৰু ল'ৰাজনৰ ফটোখন? এয়া। ঠিক আছে, যোৱা। ওম নম অকাত বিকাত ঘৰ ৰূপিণী স্বাহ, ওম হ্ৰীম স্বাহ, ওম হাম শ্যাম চুৰুৰ স্বাহ। মই তোমালোকক আগতে স্পষ্ট কৰি দিছোঁ, মই এবাৰ মন্ত্ৰ কোৱাৰ পাছত একো সলনি কৰিব নোৱাৰিম। মই নহয়, কোনেও নোৱাৰিব। মই সেইবোৰ একো নাজানো। মোৰ ভণ্টিৰ লগত যি অন্যায় হৈছে তাৰ শাস্তি খেলুৱৈ ভুগিবই লাগিব। তোমালোকে চিন্তা নকৰিবা, সি মৃত্যুতকৈও জঘন্য শাস্তি পাব, সি নৰকতো শান্তি নাপাব। আৰু এটা কথা মনত ৰাখিবা, তোমালোক সাৱধান হ'বা, যেতিয়া বিপদ আহিব ল'ৰাজন অকলে থকা ভাল। যদি তাৰ লগত আন কোনো মানুহ থাকে তেওঁলোকেও ফল ভুগিব পাৰে। লাগিলে তাৰ গোটেই বংশ মৰি যাওক, আই ডণ্ট কেয়াৰ, এনেকুৱা মানুহে শাস্তি ভুগিবই লাগে। ওম হ্ৰীম নমো কালা ৰূপায় অনুপম কাৰো তস্মিন কুৰু তস্মিন কুৰু স্বাহ ওম স্বাহ। ওম হ্ৰীম প্ৰতিষ্ম চিত্ৰ প্ৰতিষ্ঠ ওম দাসে ৰোগেছ ওম কৃষ্ণ নমঃ। ও তোমালোক কাকলে ভয় নকৰিবা, ওম ভট্টকালে চিত্ৰকালে ওম ওম জিম সাসিকা ওম হ্ৰীম জিম সাহ।